নমস্কাৰ। নিউজ 18 অসম নর্থ ইষ্টৰ ডিজিটেল পেজলে মই বৰ্ণালীয়ে আপোনালোক সকলোকে স্বাগতম জনাইছো। 2022 29 মে সেইদিনাখন পাঞ্জাবী মিউজিক ইণ্ডাষ্ট্ৰীৰ এজন অতিকৈ জনপ্ৰিয় কণ্ঠশিল্পী সিদ্ধু মুছেৱালাক হত্যা কৰা হৈছিল। আপোনালোকে হয়তো সিদ্ধু মুছেৱালাৰ হত্যাকাণ্ডৰ বিষয়ে ইতিমধ্যে জানে, যি হত্যাকাণ্ডই সমগ্ৰ দেশতে খলপতি সৃষ্টি কৰিছিল। আৰক্ষীৰো তৎপৰতা বৃদ্ধি হৈছিল আৰু আৰক্ষীয়ে শীঘ্ৰেই হত্যাকাৰীকেইজনক কৰায়ত্ব কৰিবলৈও সক্ষম হৈছিল। কিন্তু এইখিনিতে উল্লেখ কৰিব লাগিব যে এই ঘটনাই পাঞ্জাবী মিউজিক ইণ্ডাষ্ট্ৰীৰ প্ৰথমটো ঘটনা নহয়। আজিৰ পৰা প্ৰায় 35 বছৰ আগতে আন এজন জনপ্ৰিয় কণ্ঠশিল্পীক ৰাজপথতেই গুলীয়াই হত্যা কৰা হৈছিল। কিন্তু আচৰিত কথা এইটোৱে যে সেই হত্যাকাণ্ড সন্দৰ্ভত কোনো ধৰণৰ গোচৰ ৰুজু কৰা নহ'ল আৰক্ষী থানাত, যি ঘটনা ৰহস্যৰ আঁৰতে থাকি গ'ল। আজিৰ তাৰিখতো সেই ঘটনাৰ ৰহস্য ভেদ নহ'ল। কোন আছিল সেইগৰাকী জনপ্ৰিয় কণ্ঠশিল্পী আৰু কোন আছিল সেই জনপ্ৰিয় কণ্ঠশিল্পীগৰাকীৰ হত্যাকাৰী? আজি মই আপোনালোকৰ আগত সেই কথাখিনিকে পাতিবলৈ লৈছোঁ। আজিৰ পৰা প্ৰায় 35 বছৰ আগতে, অৰ্থাৎ 1960 চনৰ 1 জুলাই তাৰিখে পাঞ্জাৱৰ লুধিয়ানাত জন্ম হৈছিল অমৰ সিং চমকিলাৰ। আৰু এই চমকিলাই আছিল সেই জনপ্ৰিয় কণ্ঠশিল্পীগৰাকী, যিগৰাকী কণ্ঠশিল্পী দলিত সম্প্ৰদায়ত জন্মগ্ৰহণ কৰিছিল। সৰুতে তেখেতৰ ইচ্ছা আছিল এগৰাকী ইলেক্ট্ৰিচিয়ান হোৱাৰ, কিন্তু দলিত সম্প্ৰদায়ৰ হোৱাৰ বাবে আন কোনো ব্যক্তিয়ে তেওঁৰ সৈতে কাম কৰিবলৈ আগ্ৰহী নাছিল, যাৰ বাবে সৰু সুৰা কাম কৰিয়েই তেখেতে নিজৰ জীৱন অতিবাহিত কৰিছিল। ইলেক্ট্ৰিচিয়ান হোৱাৰ সপোন যেতিয়া ভংগ হ'ল, তেতিয়া চমকিলাই কাপোৰৰ মিলত কাম কৰিবলৈ আৰম্ভ কৰিলে। আৰু কাপোৰৰ মিলত কাম কৰি থকা সময়তে তেখেতে হাৰমনিয়াম বজোৱা আৰু লগতে ঢুলকি বজোৱাৰো প্ৰশিক্ষণ ল'লে। কিন্তু সেই সময়ত তেখেতৰ সেই প্ৰতিভা কাৰো চকুত পৰা নাছিল। আৰু তেনেদৰে নিজৰ দিন অতিবাহিত কৰাৰ পিছত এদিন তেওঁৰ প্ৰতিভাত চকুত পৰিল সেই সময়ৰে পাঞ্জাৱৰ আন এগৰাকী জনপ্ৰিয় কণ্ঠশিল্পী সুৰিন্দৰ সিন্দাৰ। যেতিয়া সুৰিন্দৰ সিন্দাই অমৰ সিং চমকিলাক নিজৰ লগত গৈ গান গাবৰ বাবে মাতিছিল, তেতিয়া তেওঁৰ বয়স আছিল মাত্ৰ 18 বছৰ। আৰু সেই 18 বছৰ বয়সতে চমকিলাৰ গীত শুনি অবাক হৈ পৰিছিল সুৰিন্দৰ সিন্দা। তাৰপিছতেই চমকিলাক তেখেতে প্ৰস্তাৱ আগবঢ়াইছিল নিজৰ সৈতে গীত গাবৰ বাবে। যিহেতু চমকিলাই কাপোৰৰ মিলত কাম কৰি আছিল আৰু তেওঁৰ দিন হাজিৰাও ইমান নাছিল, সেইকাৰণে সেই প্ৰস্তাৱ মানি ল'লে চমকিলাই। আৰু তাৰপিছতেই তেখেতৰ গীতৰ যি এই যাত্ৰা, সেই যাত্ৰা আৰম্ভ হ'ল। আৰু এয়াই আছিলে চমকিলাৰ প্ৰথমটো টাৰ্ণিং পইণ্ট। তেখেতে গীত লিখা আৰম্ভ কৰিলে আৰু তেখেতৰ যি লিখাৰ শৈলী আছিল, সেই শৈলীয়ে সেই সময়তে 70-80 দশকৰ সেই সময়তে ৰাইজক মোহচন্ন কৰিবলৈ সক্ষম হৈছিল। দিনে দিনে তেওঁৰ যি জনপ্ৰিয়তা, সেই জনপ্ৰিয়তা বাঢ়িব ধৰিলে। কিন্তু এইখিনিতে উল্লেখ কৰিব লাগিব, যিহেতু 70-80 দশকৰ কথা আমি কৈ আছোঁ, সেই সময়ত গীত লিখি ইমান বেছি টকা পোৱা নাছিল চমকিলাই। আৰু চমকিলাৰ ঘৰ চলাবলৈও সেই টকা পৰ্যাপ্ত নহয়, যথেষ্ট নাছিল সেই টকা। সেইবাবে তেখেতে নিজেই সিদ্ধান্ত ল'লে নিজে গীত লিখি নিজেই গীত গাব এইবাৰ চমকিলাই। আৰু তাৰপিছত লাহে লাহে তেখেতৰ দ্বিতীয় যি টাৰ্ণিং পইণ্ট, সেই টাৰ্ণিং পইণ্ট তেওঁৰ জীৱনলৈ আহিল। নিজে গীত লিখা আৰম্ভ কৰিলে অমৰ সিং চমকিলাই, আৰু গীত গাই সেই সময়তে তেখেত অতিকৈ জনপ্ৰিয় হৈ পৰিল। ৰাইজে আন যিসমূহ জনপ্ৰিয় কণ্ঠশিল্পী আছিল তেওঁলোকক শুনাৰ সলনি চমকিলা শুনিবলৈ আৰম্ভ কৰিলে। আৰু লাহে লাহে তেওঁৰ সফলতা দিনক দিনে বাঢ়িব ধৰিলে। সেই সময়তে চমকিলা নিজৰ সফলতাৰ শিখৰত উঠিল। চমকিলা কেৱল ভাৰততেই নহয়, কানাডা, ডুবাই আদি ধৰণৰ ঠাইতো তেখেতক গীত গাবৰ বাবে নিমন্ত্ৰণ আহিব ধৰিলে। চমকিলাই নিজৰ গীতৰ যি যাত্ৰা, সেই যাত্ৰাৰ শুভাৰম্ভণি কৰিল। আৰু এনেদৰেই চমকিলা অতি কম সময়ৰ ভিতৰতে, অৰ্থাৎ 18-19-20 বছৰ বয়সতে তেখেত পাঞ্জাবী মিউজিক ইণ্ডাষ্ট্ৰীৰ এক জনপ্ৰিয় কণ্ঠশিল্পী হিচাপে পৰিগণিত হৈ ৰ'ল। কিন্তু তাৰপিছতেই যিসমূহ আগৰে জনপ্ৰিয় কণ্ঠশিল্পী আছিল তেওঁলোকৰ কিন্তু জনপ্ৰিয়তা দিনক দিনে হ্ৰাস হ'ব ধৰিলে। চমকিলাৰ জনপ্ৰিয়তা যিমানেই বৃদ্ধি হ'ব ধৰিলে, সিমানেই আন আন যিসমূহ গায়ক গায়িকা আছিল তেওঁলোকৰ জনপ্ৰিয়তা হ্ৰাস হ'ব ধৰিলে। যি সময়ত চমকিলাক 4,000 টকাৰে
গীত গাবৰ বাবে নিমন্ত্ৰণ কৰা হৈছিল সেই সময়ত আন আন যিসমূহ শিল্পী আছিল তেওঁলোকে মাত্ৰ 400-500 টকাতেই নিজৰ অনুষ্ঠান পৰিৱেশন কৰিব লগা হৈছিল আৰু তেওঁৰ এই সফলতাৰ শিখৰত থাকোঁতেই তেওঁৰ জীৱনলৈ আহিল প্ৰেম অৰ্থাৎ অমৰজ কৌৰ অমৰজ কৌৰ তেওঁৰ জীৱনলৈ অহাৰ পিছতেই আহিল তেওঁৰ জীৱনৰ তৃতীয়টো টাৰ্ণিং পইণ্ট তেওঁ আৰু অমৰজ সিং একেলগে গীত গোৱা আৰম্ভ কৰিলে তেখেতৰ লগতে অমৰ সিং চমকিলা আৰু অমৰজ কৌৰ পঞ্জাৱৰ সেই সময়ত দুৰ্দান্ত আৰু জনপ্ৰিয় কণ্ঠশিল্পী হিচাপে নিজকে পৰিগণিত কৰিবলৈ সক্ষম হ'ল কেৱল ভাৰতবৰ্ষতেই নহয় বাহিৰৰ দেশতো তেওঁলোকক নিমন্ত্ৰণ কৰা হ'ল আৰু চাৰিওফালে যেন কেৱল চমকিলা আৰু অমৰজ কৌৰৰ নামেই গুঞ্জৰিত হ'ব ধৰিলে আৰু এয়াই আন আন যিসমূহ শিল্পী আছিল তেওঁলোকৰ বাবে এক ভাবুকিৰ সৃষ্টি হ'ল বহুতে তেওঁলোকক লৈ হিংসাও কৰিব ধৰিলে আৰু তাৰ পিছতেই তেওঁৰ জীৱনলৈ নামি আহিল অমানিশা পাঞ্জাৱৰ মেচমপুৰ নামৰ এটি জেগাত সেই সময়ত আছিল এখন চমকিলাৰ গীতৰ অনুষ্ঠান আৰু সেই অনুষ্ঠানত অজস্ৰ জনতা চমকিলা আৰু অমৰজ কৌৰক একেলগে চাবৰ বাবে অধীৰ আগ্ৰহেৰে বাট চাই আছিল শ শ শ্ৰোতা ৰৈ আছিল মেচমপুৰত 1988 চনৰ সেইদিনাখনে আছিল 8 মাৰ্চ আৰু 8 মাৰ্চ তাৰিখে অজস্ৰ জনতাই অধীৰ আগ্ৰহেৰে বাট চাই আছিল চমকিলাৰ কেৱল এবাৰ দৰ্শন পাবৰ বাবে তেওঁৰ এবাৰ গীত শুনিবৰ বাবে আৰু সেইমতেই কথামতেই কাম হ'ল আহি গ'ল চমকিলা আৰু চমকিলাৰ যি ধৰমপত্নী অৰ্থাৎ অমৰজ কৌৰ গাড়ীৰ পৰা নামিব লওঁতেই কেইজনমান যুৱক আহিল আৰু সেই যুৱকেই অজস্ৰ জনতাৰ মাজতেই গুলীয়াই হত্যা কৰিলে চমকিলা আৰু চমকিলাৰ পত্নী অমৰজ কৌৰক আৰু কেৱল তেওঁলোক দুজনকেই নহয় তেওঁৰ লগত থকা যি সহযোগী আছিল সেই সহযোগী দুগৰাকীকো গুলীয়াই হত্যা কৰিলে তাৰ পিছতেই লাগি গ'ল হাহাকাৰ যি সময়ত চমকিলা আৰু চমকিলাৰ পত্নী অৰ্থাৎ অমৰজ কৌৰক চাবৰ বাবে শ শ জনতা ৰৈ আছিল সেই সময়তে গুলীৰ শব্দ শুনি মঞ্চ খালী হৈ ৰ'ল আৰু যি মেচমপুৰ জেগা আছিল সেই মেচমপুৰ জেগা মৰিশালিত পৰিণত হ'ল আৰু এনেদৰে চমকিলাৰ যি জীৱনৰ কাহিনী আছিল সেই কাহিনীৰ তাতেই অন্ত পৰিল কিন্তু আচৰিত কথা এয়াই যে সেই সময়ত 70-80 দশকৰ সেই জনপ্ৰিয় কণ্ঠশিল্পীগৰাকীৰ মৃত্যুৰ পিছতো কোনো ধৰণৰ আৰক্ষীৰ ওচৰত গোচৰ ৰুজু কৰা নহ'ল আনকি চমকিলাৰ যি পৰিয়ালবৰ্গ সেই পৰিয়ালবৰ্গও কিন্তু আৰক্ষী থানাত গৈ গোচৰ ৰুজু নকৰিলে সেই হত্যাকাৰী কোন আছিল কি কাৰণত চমকিলা আৰু অমৰজ কৌৰক হত্যা কৰা হ'ল সেয়া আজিও ৰহস্যৰ আঁৰত কোনেও সেই ৰহস্য ভেদ কৰিব নোৱাৰিলে কি কাৰণত সেই দুগৰাকীক এনেদৰে নিৰ্মমভাৱে অতি নৃশংসভাৱে হত্যা কৰা হৈছিল মেচমপুৰত সেই কথা আজিও থাকিল ৰহস্যৰ আঁৰতে বৰ্তমান সময়তো তাৰ কোনো ধৰণৰ ৰহস্য ভেদ কৰিবলৈ সক্ষম নহ'ল চমকিলা আৰু অমৰজ কৌৰৰ যি কাহিনী আছিল সেই কাহিনী 8 মাৰ্চ 1988 চনতে অন্ত পৰিল কিন্তু বৰ্তমান বলিউডৰ এগৰাকী অতিকৈ জনপ্ৰিয় ছবি নিৰ্মাতা ইমতিয়াজ আলীয়ে পুনৰ এবাৰ যেন লৈ আহিছে চমকিলা আৰু তেখেতৰ পত্নী অমৰজ কৌৰৰ সেই প্ৰেম গাথা বৰ্তমান নেটফ্লিক্সত উপলব্ধ হৈছে এখন অতিকৈ চৰ্চিত ছবি আৰু সেইখনৰ নামেই হৈছে চমকিলা যি সেই 35 বছৰ পুৰণি হত্যাকাণ্ড আছে সেই হত্যাকাণ্ডৰ কি কাৰণত হত্যাকাণ্ড সংঘটিত হৈছিল তাৰ যিহেতু কোনো ধৰণৰ সুসূত্ৰ পোৱা নগ'ল গতিকে সেই সমগ্ৰ কাহিনীলৈ ইমতিয়াজ আলীয়ে আপোনালোকৰ বাবে আগবঢ়াই দিছে চমকিলা নামৰ এই নেটফ্লিক্সত উপলব্ধ হৈ থকা চিনেমাখন য'ত অভিনয় কৰিছে পৰিণীতি চোপ্ৰা আৰু দিলজিতে বৰ্তমান খুবেই জনপ্ৰিয় হৈ পৰিছে এই চিনেমাখন আৰু খুব চৰ্চাটো আছে আৰু অমৰ সিং চমকিলাৰ যি সেই জীৱন কাহিনী আছিল সেই জীৱন কাহিনী জানিবলৈ এতিয়া ৰাইজ অধীৰ আগ্ৰহেৰে বাট চাই আছে আৰু অতিকৈ উৎসুক হৈ পৰিছে তেওঁলোকে সেই চমকিলাৰ কাহিনী জানিবৰ বাবে কি কাৰণত ইমান এজন ডাঙৰ কণ্ঠশিল্পীক হত্যা কৰিলে কিন্তু আৰক্ষীয়ে কোনো ধৰণৰ তদন্ত নকৰিলে আৰু পৰিয়ালবৰ্গয়ো কোনো ধৰণৰ গোচৰ ৰুজু নকৰিলে এই সন্দৰ্ভত সেয়া বৰ্তমান সময়তো এক ডাঙৰ প্ৰশ্নবোধক হয়